সঁচাই আহিছে নে সি? সময় আছে যদি তয়ো যাবি নেকি? মই কিয় যাম তাৰ ওচৰ? মোক মৰম কৰিব পৰাকৈ তুমি এতিয়াও সাজু হোৱা নাই। তই ইমান কামত ব্যস্ত হলি নে যে অত বছৰে আমাক খবৰ এটা ল'বলৈ তই দুটা দিন উলিয়াব নোৱাৰিলি? সপোন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।